Hello everyone, welcome back to my channel. Aji eta notun bostu try korbole ahisu. Jitu hoise Sattu drink. Hetu khabole sobe koy ase je khabolage goromot jitu mane bohut bhal khuatu. Pet to thanda rakhe plus gastric problem or prao mane bhal boli koise gastric or karone. Bhabilu try kori sa ar jehetu Biharot imane gorom he karone bhabilu try korie lo. মই মান দাদাজনক সুধি আছিলোঁ যে কি কি দিয়ে কাৰণ ময়ো ভাবিছোঁ মই ট্ৰাই কৰিম ঘৰত আৰু ইমানেই গাড়ীৰ চাউণ্ড আপুনি একো নুশুনিয়ে মানে আৰু ৰঙা ৰঙা কাপোৰ যে বান্ধি থৈ দিছে সেইকেইটা কি জানেনে গাইজ সেইকেইটা হৈছে মাটি টেকেলি আৰু ইয়াতে পানী থলে ঠাণ্ডা হৈ থাকে সকলোৱে জানে কিন্তু ইয়াৰ পৰা পানীখিনি যে দিছে সঁচাই খুবেই ঠাণ্ডা হৈ আছিলে সঁচাকৈ ক'বলৈ গ'লে Sattu যিটো ড্ৰিংক খালোঁ আমি ট্ৰাই কৰিলোঁ এইটো খাবলৈ বিৰাটেই টেষ্টি আছিলে আৰু আপোনালোকেও ট্ৰাই কৰি চাব